বর্তমান আমাৰ উপস্থিত আছে ভারতীয় জনতা পার্টির সভাপতি ভবেশ কলিতা ডাঙরিয়া মই আপোনাৰ ওচৰলৈ আহিছো আজি হাৰিয়ানাৰ মুখ্যমন্ত্রী আহিছিলে অসমলৈ কামাখ্যা দর্শন করিলে আর সকলকে তেওঁ সম্মানীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক পুনৰবাৰ হাৰিয়ানাবাসীয়ে স্বাগতম জনাইছে আস্থা রাখিছে বিশ্বাস রাখিছে মোদীজির নেতৃত্বত আজি দেশৰ যে স্বাভিমান বৃদ্ধি হৈছে ভারতবর্ষ যে গরিমা বৃদ্ধি হৈছে এই কথা হাৰিয়ানাবাসী উপলব্ধি কৰিছে মই হাৰিয়ানাবাসীক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু হাৰিয়ানাৰ মুখ্যমন্ত্রী ডাঙরিয়া যোৱাকালি সন্ধিয়া গুৱাহাটীত উপস্থিত হৈছিল আজি তেখেতে মা কামাখ্যার আশীর্বাদ ললে আৰু আমাৰ ৰাজ্যিক কাৰ্যালয় উপস্থিত হল আমি ইয়াত তেখেতক উষ্ম আদৰণি জনালোঁ তেওঁৰ যিটো ডেষ্টিনেশ্যন নেক্সট ফাইভ ইয়ার্স এইটো এই পাঁচ বছৰ সুন্দৰভাৱে হাৰিয়ানাবাসীক সেৱা দিয়ক সেৱাই সংগঠন সেৱাৰ জৰিয়তে দলৰ সংগঠন বৃদ্ধি হ'ব আৰু হাৰিয়ানাবাসী আৰু আগুৱাই যাব নিশ্চিতভাৱে আৰু অসমতো কিন্তু নিৰ্বাচনী যি কুচকাৱাজ আমি ইতিমধ্যে আৰম্ভ হোৱা দেখিছোঁ উপনিৰ্বাচনৰ কথাও চলি আছে আমাৰ নিৰ্বাচনী কমিটিৰ বৈঠকখন হৈ গ'ল তাত আমি আমাৰ যিটো তিনিখন আসন আমি খেলিম এখন আসন আমাৰ ইউ পি এললৈ খেলিব সিদলি সমষ্টি বঙাইগাঁও অসম গণ পৰিষদ অন্য এটা আমি তিনিখন ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী থাকিব আৰু পাঁচখন আসনতে আমি আমাৰ সকলো ধৰণৰ প্ৰচেষ্টা লগোৱা হ'ব তাৰ কাৰণে আমাৰ তিনিখনৰ কাৰণে আমি যোৱাকালি পেনেল ঠিক কৰিলোঁ আৰু এই পেনেল আমি ৰাষ্ট্ৰীয় সমিতি বা আমাৰ পাৰ্লিমেণ্টৰী বৰ্ডৰ কাৰণে পঠাই দিছোঁ নিশ্চয় অতি শীঘ্ৰে ইলেকশ্যন ঘোষণা হোৱাৰ ইমিডিয়েট আমাৰ তালিকা তেখেতসকলে প্ৰকাশ কৰিব কংগ্ৰেছৰ ফালৰ পৰা তেওঁলোকে কৈছে যে পূজাৰ পিছতে তেওঁলোকে সদস্যতা অভিযান আৰম্ভ কৰিব যোৱাকালি বিজয় দশমী গ'ল আমি দশমীৰ দিনাখনেই কৰিছোঁ সেয়া আছিলে ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি ভবেশ কলিতা ডাঙৰীয়া আৰু তেওঁ ইতিমধ্যে জনাইছে যে যিহেতু আজি হাৰিয়ানাৰ মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছিলে অসমত তেওঁ যেনেধৰণে তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীয়ে যেনেধৰণে বিজয় লাভ কৰিলে হাৰিয়ানাত ঠিক তেনেধৰণেই এতিয়া কুচকাৱাজ আৰম্ভ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে অসমত যিহেতু উপনিৰ্বাচনৰ কুচকাৱাজ আৰম্ভ হৈছে প্ৰাৰ্থীৰ তালিকা ইতিমধ্যেই তেওঁলোকৰ পেনেলে আলোচনা কৰি আছে আৰু অতি শীঘ্ৰেই সেয়া তেওঁলোকে সমাপন কৰিব বুলি জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ